শেরমানৰ পৰা শশীকান্তলৈ, সিদ্দেকৰ পৰা বসন্ত কমলাক্ষলৈ, কংগ্ৰেছত থাকি বিজেপিৰে বুজাবুজি। ইয়াৰ পাছতো কঠোৰ সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত চৰম দুৰ্বলতা প্ৰদৰ্শন প্ৰদেশ কংগ্ৰেছ নেতৃত্বৰ। ইজনৰ পাছত সিজন নেতা বিধায়কে মুকলি প্ৰশংসা কৰি বিজেপিৰ কাষত অৱস্থান কৰাৰ পাছতো যেন থমকি ৰবলগীয়া হৈছে ভূপেন বৰা অথবা কংগ্ৰেছ হাইকমাণ্ড। শৌকজ দিয়ে দায়িত্ব সামৰিছে ৰাজীৱ ভৱনে, শৌকজক গুৰুত্বই নিদিয়ে বিধায়কে, বৰ্খাস্ত নহয় নিলম্বনহে কিয়। ইটোৰ পাছত সিটো অঘটন আৰু বিপৰ্যয়ৰ পাছতো প্ৰতাৰক নেতা বিধায়কৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ ল'ব পৰা নাই কংগ্ৰেছ নেতৃত্বই। কংগ্ৰেছৰ বিধায়ক হৈ থাকিও এইকেইজন বিধায়কে বিজেপিক প্ৰশংসা কৰি কি কৈছিল? এই ডেভেলপমেণ্টৰ যিবোৰ কথা বাৰ্তা আছে, অৰ্থাৎ বিধানসভাৰ ডেভেলপমেণ্ট, সমষ্টি ডেভেলপমেণ্ট, অসমৰ ডেভেলপমেণ্ট, অসমৰ ৰাজ্যৰ ডেভেলপমেণ্ট, এই ডেভেলপমেণ্টৰ কাৰণে মই আমি গভৰ্ণমেণ্টৰ ফালৰ পৰা আমাৰ সমৰ্থনটো থাকিব। ইমানৰ পাছতো এনে বিধায়কসকলক নিলম্বন কৰি শৌকজহে দিছে ৰাজীৱ ভৱনে, চৰম গাদ্দাৰী কৰাৰ পাছতো এনেদৰেহে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ভূপেন বৰা আৰু দেৱব্ৰত শইকীয়াই। আমাৰ দলৰ পৰা যোৱা সংখ্যা যদি গণতি কৰে সেইটো আঙুলিৰ মূৰতে হিচাপ হ'ব। গণতন্ত্ৰত ৰাইজ ভাগ্য বিৰতা, আমি ৰাইজৰ স্বাৰ্থত ৰাইজৰ হকে কাম কৰি আছোঁ। আজিও ৰাজীৱ ভৱনত এতিয়া বহুত মানুহ আছে যিসকলে দলৰ কেতিয়াও প্ৰাৰ্থিত্বই পোৱা নাছিল, আৰু এতিয়াও বহুত মানুহ দললৈ আহি আছে যিসকলে ভৱিষ্যতে আমাতকৈ ডাঙৰ নেতা, আমাতকৈ ভাল নেতা হ'ব পাৰিব। এক কথাত ক'বলৈ হ'লে প্ৰদেশ কংগ্ৰেছ নেতৃত্বৰ দুৰ্বলতাৰ বাবেই ইজনৰ পাছত সিজন নেতা বিধায়কে মুকলি প্ৰশংসা কৰি বিজেপিলৈ গমন কৰিছে, মুখ্যমন্ত্ৰীক ভৰি চুই গামোচা পিন্ধাইছে। কংগ্ৰেছৰ বিধায়ক হৈ থাকিও শেৰমান, শশীকান্ত, সিদ্দেক, বসন্ত কমলাক্ষহঁতে বিজেপিৰ হাত শক্তিশালী কৰিছে। ৰাহুল গান্ধী ভূপেন বৰাক তুচ্ছ তাচ্ছিল্য কৰিছে। নিজৰ দলৰ নেতা বিধায়কৰ এনে আচৰণ একমাত্ৰ কংগ্ৰেছ দলতহে সম্ভৱ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। শেৰমানৰ পৰা শশীকান্তলৈ, সিদ্দেকৰ পৰা বসন্ত কমলাক্ষলৈ, কংগ্ৰেছত থাকি বিজেপিৰে বুজাবুজি। ইয়াৰ পাছতো কঠোৰ সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত চৰম দুৰ্বলতা প্ৰদৰ্শন প্ৰদেশ কংগ্ৰেছ নেতৃত্বৰ। ইজনৰ পাছত সিজন নেতা বিধায়কে মুকলি প্ৰশংসা কৰি বিজেপিৰ কাষত অৱস্থান কৰাৰ পাছতো যেন থমকি ৰবলগীয়া হৈছে ভূপেন বৰা অথবা কংগ্ৰেছ হাইকমাণ্ড। শৌকজ দিয়ে দায়িত্ব সামৰিছে ৰাজীৱ ভৱনে, শৌকজক গুৰুত্বই নিদিয়ে বিধায়কে, বৰ্খাস্ত নহয় নিলম্বনহে কিয়। ইটোৰ পাছত সিটো অঘটন আৰু বিপৰ্যয়ৰ পাছতো প্ৰতাৰক নেতা বিধায়কৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ ল'ব পৰা নাই কংগ্ৰেছ নেতৃত্বই। কংগ্ৰেছৰ বিধায়ক হৈ থাকিও এইকেইজন বিধায়কে বিজেপিক প্ৰশংসা কৰি কি কৈছিল? এই ডেভেলপমেণ্টৰ যিবোৰ কথা বাৰ্তা আছে, অৰ্থাৎ বিধানসভাৰ ডেভেলপমেণ্ট, সমষ্টি ডেভেলপমেণ্ট, অসমৰ ডেভেলপমেণ্ট, অসমৰ ৰাজ্যৰ ডেভেলপমেণ্ট, এই ডেভেলপমেণ্টৰ কাৰণে মই আমি গভৰ্ণমেণ্টৰ ফালৰ পৰা আমাৰ সমৰ্থনটো থাকিব। ইমানৰ পাছতো এনে বিধায়কসকলক নিলম্বন কৰি শৌকজহে দিছে ৰাজীৱ ভৱনে, চৰম গাদ্দাৰী কৰাৰ পাছতো এনেদৰেহে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ভূপেন বৰা আৰু দেৱব্ৰত শইকীয়াই। আমাৰ দলৰ পৰা যোৱা সংখ্যা যদি গণতি কৰে সেইটো আঙুলিৰ মূৰতে হিচাপ হ'ব। গণতন্ত্ৰত ৰাইজ ভাগ্য বিৰতা, আমি ৰাইজৰ স্বাৰ্থত ৰাইজৰ হকে কাম কৰি আছোঁ। আজিও ৰাজীৱ ভৱনত এতিয়া বহুত মানুহ আছে যিসকলে দলৰ কেতিয়াও প্ৰাৰ্থিত্বই পোৱা নাছিল, আৰু এতিয়াও বহুত মানুহ দললৈ আহি আছে যিসকলে ভৱিষ্যতে আমাতকৈ ডাঙৰ নেতা, আমাতকৈ ভাল নেতা হ'ব পাৰিব। এক কথাত ক'বলৈ হ'লে প্ৰদেশ কংগ্ৰেছ নেতৃত্বৰ দুৰ্বলতাৰ বাবেই ইজনৰ পাছত সিজন নেতা বিধায়কে মুকলি প্ৰশংসা কৰি বিজেপিলৈ গমন কৰিছে, মুখ্যমন্ত্ৰীক ভৰি চুই গামোচা পিন্ধাইছে। কংগ্ৰেছৰ বিধায়ক হৈ থাকিও শেৰমান, শশীকান্ত, সিদ্দেক, বসন্ত কমলাক্ষহঁতে বিজেপিৰ হাত শক্তিশালী কৰিছে। ৰাহুল গান্ধী ভূপেন বৰাক তুচ্ছ তাচ্ছিল্য কৰিছে। নিজৰ দলৰ নেতা বিধায়কৰ এনে আচৰণ একমাত্ৰ কংগ্ৰেছ দলতহে সম্ভৱ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।